হল নাই নাই নেপালীটো শিকাই দিয়ক। আরে যেটো ভাষা মই নেজানো তোমাক কেনেকে শিকাই দিম? এহাই শিকাও, নেপালী ভাষাটোৱে নেজানো। এই ৰ বুলি কৈছো না। এই ইয়াৰ এই তো মোৰ ঘৰলে আজি কিয় গৈছিলি? এই ৰাকেশ কক, কেকেটা কি হল? আজি তোৰ আৰু বাইলুঙৰ মই শপত খালো। এই কেকেটা, আপুনি যাৰ শপত খাই খাওক, কিন্তু বিউ শপত খাব নোৱাৰিব নিজৰ বুলি কৈছো। ঘণ্টা তয়ো কথাটো কৰবালে লৈ গুচি গলি। ইয়াক মই মাৰ্ডাৰ কৰিম। এচা হয় কেটমন, এচা এই আচা চাচা কি চাওঁ? মোৰ ঘৰলৈ গৈছিলি কিয়? পদিনা দিবা? তই মোৰ ঘৈণীক পদিনা খুৱাই খুৱাই মোৰ লাইফ চাটনি বনাই দিলি। ঐ, তোৰ যদি পুৰুষত্ব আছে পদিনা আনি খুৱাও আমাক। মোৰ পদিনাতহে পুৰুষত্ব ৰ'ব। অঁ, কেপাচিটি আছে যদি আনি খুৱাও। নাই মোহন, চা যা। মণিবক উঠাই দিওঁ। বাপেৰৰ মূৰটো বজাৰৰ পৰা পদিনা উঠা। চা বল এতিয়াহে যেন বজাৰত পদিনা পাব। আৰু আপুনি মণিবৰ ঘৰলৈ ৰেগুলাৰ? এই পদিনাৰ কাৰণে তই মোৰ পুৰুষত্বক চেলেঞ্জ কৰিলি তো। এই ইয়াক দিমে কেকেদা। এই আপুনি যাব লাগিব ল'বচোন। এই কেকেদা, আপুনিনো এনেনে কেলে লাগি থাকে? আবি তুমি এইবিলাক নোসোমাবা। ৰবা, কিয় নোসোমাব? বাইলুং কিয় নোসোমাব? জেগা দিম তো। হয় মানে পদিনা খাব লাগিব। সুদা পদিনা কেনেকে খাম? সুদা নহয়তো, তাত আদা নহৰু জলকীয়া আম থাকিবতো। নহয় সেইটোৱে কৈছো, সুদা সুদাকে কেনেকে খাম? এচামুচ প্লিজ ভনী বুলি কবি আমাৰ খাবা জানো? খাম জানো। এৰা, তই ৰাতিপুৱা হেৰি কৰিলেও তাক সুধি কৰ, খাব লাগিব চবে এচামুচ। এই চবেই খাব লাগিব পদিনা। তুমি পিচিব নালাগে, জলকীয়া হাত পৰিব। আমাৰ দেখিলা, দেখিলা বিহেভিয়াৰটো দেখিলা? তেনেকুৱা এইটো, সেইটোৱে কৈছো। চব আনিছ? আনিছো চা, আদা নহৈ যা। হব, কি আনিছ সুধি থকা নাই নহয়, পইচাই জুৰিলে নে নাই? মিলা লৈ চা। মোৰ পুৰুষত্বত ধৰি চেলেঞ্জ কৰ, পদিনা চাটনি খুৱাব পৰা মোৰ অকাত নাই। লোক দিব নালাগে চেলেক। দমাই দিওঁ, মাই দিওঁ, বহুত কষ্টকৈ আনিছো। কেনেকুৱা পদিনা চাটনি? টেষ্টটো কিবা বেলেগ বেলেগ পাই আছো। কিবা পুদনা পুদনাও লাগিছে, আকৌ নৰসিংহ ফ্লেভাৰ এটাও পাই আছো। বাইলো, ময়ো কিবা বেলেগ বেলেগহে পাইছো। তই কি বেলেগ বেলেগ পাইছ? কিবা পুদিন হাৰা নিচিনা পাইছো। Yes. ইয়াৰ পুদিন হাৰা মিক্স কৰিছে। খাই দে, গেছ আছে যদি বহি যাব। ঐ থা, সে সে কি সে কি সে কি সে ইয়াত এখন নৰসিংহৰহে পাত। নৰসিংহ? তোৰনো পদিনা চিনি নাপাওঁনে? অ', দুইটা ঠগটো একে যে খেলি মেলি লাগি গ'ল চা। ক'ত নৰসিংহ আৰু পদিনা ঠগ একে? পদিনাৰ পাতটো আমাৰ মণিমুকুতাৰ নিচিনা। হৌ হৌ অঁ, আৰু নৰসিংহৰ পাতটো হ'ল আমাৰ নতুনকৈ অহা ৰিচা মেমৰ নিচিনা। লাহি পাহি অঁ, তইনো দুইটাৰে গোন্ধটো চিনি নাপালিনে? এই দুখন দুখন মাছ মাৰি থকাৰ পিছত গোন্ধটো কেনি সোমাব চা। এৰা, যা যা আকৌ যা। বাৰটা বাজিল, দোকান চোকান বন্ধ। কলে যাব লাগে, মই কম নহয়। যা দিয়ক পইচা দিয়ক। ঐ খেখে, এইটোৱে ধৰ কেপাচিটি। কেকেদা, পুদিন হাৰা ফুটাই আপুনি পুদিনা চাটনি বুলি খুৱাই দিলে, মনত ৰাখিম কিন্তু দেই।
নিজে খাই লওক দে, ইয়াতে থৈ গৈছো। এই মোৰ ভাতটো খাবি হা, খাই দিব। ঐ চা, কি ভাবিছিলো, কি হৈ গ'ল চাকচোন। মাৰি দে, মই খাই দে। নোৱাৰিম চা। পদিনা আনিবলৈ গৈ কোনে নৰসিংহ আনিছিল? মই চা। পদিনা নাপায় পুদিনহাৰা কোনে আনি দিছিল? ময়ে চা। খা, সুদায় নাযাব। খাব লাগিব, খা। নাখাও চা। খাবি না? সুদায় সুদায় কেনেকে খাম চা। খা, কিবা আনি দিম, খা ল। বাহুটো উলিয়াই লৈ চলাটো কিয় খুলিব লাগে? তই এপ্ৰনটো খুলগেচোন যা। কিয়? তোৰ ঘৈণীয়েহে মেডিকেলৰ মানুহ, তই কিহৰ কি? তোৰ এইবিলাক সন্মান কৰা বস্তু। অঁ হ'ব দে, খুলিম। বেলেগৰ পৰা ষ্টাৰ্টটো কৰাচোন। কিয়? কেপ্টেইন সদায় পিছত যায় বোলে। বাকলি, কেপ্টেইন সদায় আগত যায়। ক্ৰিকেট খেলত কেপ্টেইন আগত যায়, তই দেখিছিলি। এই হ'ব হ'ব, প্ৰথম মই যাম। পাৰিবি জানো? পাৰিম অ' বিউ, তোমাৰ আশীৰ্বাদ আছে মোৰ লগত। দিয়া। দুখ পাবি, লৰিলে কিন্তু বেজিটো য'ত ত'ত সোমাব। দিয়া, সোনকালে ভৰাই দিয়া। ঐ, কি হ'ল? দুখ পাইছে। ইহঁতে ভয় খুৱাই মাৰিব মানে। ৰাকেশে ভেকচিন লৈছে, তুমি আকৌ কান্দিছা কিয়? গেঞ্জিটো নিপিন্ধিলো নহয়। একো নহয় দে। হৈ গ'ল, হৈ গ'ল, হৈ গ'ল। আধা ঘণ্টামান অকণমান বহি থাকিব, আৰু যদি ৰাতি জ্বৰটো উঠে তেতিয়া পেৰাচিটামল এটা খালেই হ'ব। ঠিক আছে। নেক্সট। কিবা গম পায়নে? কি বেজি দিয়া দিলে নেকি? অঁ হ'ব দিয়ক। দিয়া দিয়া। মহিলা সমিতি কৰা মানুহ নহয়, অকণ জোচটো আনিলো। দিয়া দেই লাহেকে। হ'ব, একো নহয়, বেজিহে। ভয় নকৰিব দেই। এই মোৰ ভয় নালাগে, দিয়া। যাওক যাওক, আধা ঘণ্টা বহি থাকিব কিন্তু। অহ, মই যাওঁ নেকি? কেকে নে কি কয়? নেক্সট। অহ, গৈছো। একো নাই, একো নাই।
হয় নাখাব দে হে কি কথা ক মই বুকুত গুলি খোৱা মানুহ কমল বেজি লৈ ভয় নকৰো বা ও ছাৰ ইমান টাইট কৰিছে কিয় এনেকে টাইট কৰিলে মই বেজি দিব নোৱাৰিম নহয় ঢিলা কৰি দিওক আৰে আপুনি বডি বিল্ডিং কৰিছে কিয় বেজিহে দিম মই ঢিলা কৰি দিয়কচোন ছাৰ ঢিলা কৰি দিয়ক এতিয়া দিম হা বাস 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 নেক্সট এবা মজা মজা সবে গো আছে এবা মজা এ জুয়া জুয়া কোনে রখাইছে তোমা জুয়া ইহ তা উৎপাত তো শাসন বেজি লবলে নহয় জান ভুজ খাবলে হে গৈছে হই খাবি নি কিন হে হু হু আব ভীষ্মলে মনত পেলা ভীষ্মলে মনত পেলা কি কথা দুই পালি ভেচি ললে নেকি কি হৰবিদ্ধ হৈছিল এটা বেজি মুখ বন্ধ কৰ হলে তাৰ মাত বোল নাই কিয় বেয়া সু খুৱাই অ হৈ গল দে অ ল'ৰা তলো তলকে ঘূৰি নুফুৰিবা পইচা কৌনাটো এইখিনিতে আছে আমি হাতত চেনি পাই যায় এনে গৈ এটা পইচা ওলোৱাত নললো কিয় নেক্সট এবাৰ মই যাম ভেকচিন সকলোৱে ল'ব লাগিব দেই ই প্ৰতিষেধক ইহে আমাক বচাব এ হ'ব কাউন্সেলিং মাৰি দিব নালাগে ভেকচিনডাল লোৱা এই নহ'লে কোনে ল'লো কোনে নল'লো খেলি মেলি হ'ব তুমি নতুন ন লগ পাম দিয়া পিছত নেক্সট এই বাইলুং নাযাওঁ কিয় আপুনি নাজানো কেলে আৰে কোনোবা এজন গলেই হ'ল যা যাওক আপুনি যুদ্ধ হোৱা হ'লে মই আগত গ'লোহেঁতেন জানা ঐ এইবাৰ মই যাম জয় বৰাই বাথো জয় বৰাই বাথো ও দে আফা বৰাই বাথো এই মিউজিক থেৰাপি কি মিউজিক থেৰাপি ভেকচিন লওঁ আকৌ দে দে দিছো দে অ আই তই ললো দে কোনো রকম নেক্সট ললো দে কোনো রকম নেক্সট ইমান চিঞৰি কিয় মাত ভাই তই আজা বিএছএফ পৰা ললে নে নাই বিএছএফ নললে মই নলওঁ হ'ব সেয়া ভেকচিন বিএছএফৰ লগত মিলাই ল'বি এইটো লৈ ল কিনো কৈ থাকে কৃষ্ণ কিয় গান গাই আছে গা বেয়া লাগিছে নেকি হাঁহটো আনি লৈছো একো নহয় গাই থাকা গাই থাকা ধুনীয়া লাগিছে গাই থাকা চা একদম লাহেকে দিম তুমি গমেই নাপাবা চাবা গাই থাকা গাই থাকা একো নাই বাইদেউ একো নাই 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 এইয়া হৈ গল হৈ গল হৈ গল নেক্সট মই বেয়া নাপাওঁ লাষ্ট তই আছ গৈ নেক্সট ৰাকু নহয় কোভাক্সিন ৰাকেশক মাতিছো আছো মই হা দে লৈ যা লৈ যা আহা ভয় কৰিব নালাগে হা ধুনীয়াকে বহিলে তই ভয় কৰিবলৈ কি আছে এনেকে ঘূৰি লোৱা বহা ৰবা ৰবা মই নিজে পাতি দিম মই নিজে পাতি দিম হ'ব দিয়া ৰাকু মই আছো পটককে তুমি বেজি দিলে নাচাবাচোন তুমি সেইফালে চোৱা সেইফালে চোৱা এইফালে মোৰ ফালে চোৱা মোৰ চকুলে চোৱা মই লাহেকে দিম গম নাপাবা দিয়া দিয়া একো নহয় বাইদেউ একো নহয় নিকালিবাচোন এজনী
মানুহে গম পাই গৈছে চাওঁ ৰবা দেই কাৰোবাক যদি কেতিয়াবা মনত দুখ দিছিলো কোনেও যেন বেয়া নাপায় মোক হল নাই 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 হোৱা নাই হোৱা এফালে নাচাব দেই ওৱাই কেকেদা ঐ কেকেদা দুখ নাপায় কেকেদা ওৱা চুলি দুখ পাছোঁ ছাৰ আমি লৈ আজৰি আপোনালোকে ল'ব হা কৰোণা ভেকচিন